কবিতাৰ শিৰোনাম অপেক্ষা। কবি ডেভিড, আবৃত্তি চুম্পী ভূঞা। অপেক্ষা। যৌৱনৰ প্ৰথম দুৱাৰদলিত চিনাকি হৈছিলোঁ তোমাৰ সৈতে। তোমাৰ প্ৰেমত পৰিছিলোঁ নুবুজাকৈ। হৃদয়ৰ সমস্ত মৰম ঢালি দিছিলোঁ তোমাক লৈ বহুতো কৰিছিলোঁ কল্পনাৰ কাৰেংঘৰ সজাইছিলোঁ তোমাক লৈ। সপোনতো ভবা নাছিলোঁ মই সেয়া যে আছিল কেৱল ছলনা তোমাৰ। যিদিনা সেই অপ্ৰিয় সত্যটো ধৰা পৰিছিল, নিজকে শেষ কৰি দিব খুজিছিলোঁ সেই পৃথিৱীৰ পৰা। নুবুজো, তথাপিতো জীয়াই আছো কাৰোবাৰ অকণমান সঁচা মৰমৰ অপেক্ষা।